হেল্ল' এভৰি ওৱান আহক আজি বনাওঁ এখন ভাজি যিখন দেখাৰ লগে লগে সকলোৱে কয় নাই নাই মই নাখাওঁ দেই এই শাকটো আমাৰ অসমত কিজানি সকলোতকৈ বেয়া পোৱা শাক হয় নেকি তাৰ কথা কৈছোঁ গম পাইছে এয়া মূলা মই আজি কৈছোঁ মূলাৰ কথা আমি সকলোৱে মোৰ অসমত কিজানি মূলা খাই বহুতেই বেছি বেয়া পাওঁ আনকি ময়ো যেতিয়ালৈকে ছোৱালী হৈ আছিলোঁ তেতিয়ালৈকে খাই বেয়াই পাইছিলোঁ কিন্তু যেতিয়াৰ পৰা মই নিজে বনাবলৈ ল'লোঁ বিয়া হোৱাৰ পাছত তেতিয়াৰ পৰা গম পালোঁ যে মূলাৰ একচুৱেলি কি কি ভাল আছে আৰু আমি কিয় খাব লাগে মূলা আচলতে বহুতেই বেছি ভাল হয় জানেনে ই আমাৰ মেইনলিটো হৈছে ভিটামিন চি কে বি এনেকুৱা ভিটামিনছবোৰ থাকে আৰু ঢেৰ কিবা কিবি ভাল বস্তু থাকে আৰু ই ৱেইট লছত হেল্প কৰে কেঞ্চাৰ প্ৰিভেণ্ট কৰাত হেল্প কৰে আৰু ই ডায়েবেটিক ফ্ৰেণ্ডলি হয় এণ্টি অক্সিডেণ্ট আছে আৰু হাৰ্ট ডিজিজ ল' কৰাত বহুত ৰিস্ক ল' কৰাত হেল্প কৰে আৰু লিভাৰ ফাংচন হেল্প কৰাটো সহায় কৰে আৰু তাৰ লগতে ই ডাইজেচনতো বহুত বেছি হেল্প কৰে সেইকাৰণে যে মূলা খোৱাৰ পাছত আমাৰ যে কামটো হয় সেয়া গম পাইছেনে সেইকাৰণে আমি মূলা খাব লাগে মূলা বহুত বেছিয়ে ভাল হয় আৰু আচলতে আগতে মানে যেতিয়া ধৰক সৰু আছিলোঁ তেতিয়া মূলা খাই বেয়া পাইছিলোঁ অকল মাতৰি ইয়াৰ গোন্ধটোৰ কাৰণে কিন্তু যেতিয়াৰ পৰা নিজে বনাবলৈ ল'লোঁ মানে কেনেকৈ বনালে খাই ভাল লাগিব গম পোৱা হ'লোঁ সেই তেতিয়াৰ পৰা মই মূলা খাই ভালপোৱা হ'লোঁ আৰু মই বনালে বাকীসকলেও মানে খাই ভালপোৱা হ'ল আৰু এয়া আপোনালোকে দেখিলেনে যে কিমান বেছি ধ ভাল ভাল গুণ আছে মূলাৰ সেইকাৰণে আপোনালোকেও এই উইণ্টাৰ ছিজনত পোৱা এই শাকটো নিজৰ খোৱাত ইনক্লুড কৰিব আৰু মূলা বহুত বেছি কম দামী এটা শাক হয় আৰু সহজে পোৱা যায় এতিয়া প্ৰায়বোৰৰ ঘৰতে পোৱা যায় ইয়াৰ শাকটোও খোৱা যায় মানে ওপৰৰ যিখিনি সেউজীয়া শাক সেইখিনিও খোৱা যায় আৰু ভিতৰৰ আলুটোও খোৱা যায় আৰু দুইটা বস্তুৱে বহুতেই বেছি হেল্ডি হয় আপোনালোকে ইতিমধ্যে গম পালেই মই সকলোখিনি কথা ক'লোৱেই আৰু সেইটাকে তেন্তে আহক আজি মই কেনেকেনো বনালোঁ ভাজিখন চাওঁ ইমান টেষ্টি হোৱাকৈ প্ৰথমতে খালী সেয়া মেইন কথাটো হৈছে যে মূলা ভাজিখন বনাওঁতে অলপমান তেলটো বেছিকৈ লাগে ইয়াৰ তেলখিনি মই গৰম কৰিলোঁ আৰু তাতে মই প্ৰথমতে ফুটাই ললোঁ অলপমান পাঁচফোৰণ তাৰপাছতে পাঁচফোৰণকেইটা ধুনীয়াকৈ ফুটি যোৱাত তাতে মই দিলোঁ এটা পিঁয়াজ আৰু পিঁয়াজটো মই অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম মই আজি মানে আপোনালোকক গেৰাণ্টি দিব পাৰোঁ যে যি যেনেকৈ বনাইছোঁ মূলাৰ ভাজিখন আপোনালোকে যদি এনেকৈ বনাই খায় তেন্তে আজিৰ পৰা মূলা যে সদায় খাম ক'ব গম পায়নে এবাৰ ট্ৰাই কৰি চাব বুলি মই আশা কৰিলোঁ সেইকাৰণে আৰু ইয়াত দেখিলে আলু আৰু মই মূলাখিনি দীঘল দীঘলকৈ এনেকৈ কাটিছিলোঁ আপোনালোকে যেনেকৈ ইচ্ছা কৰে আৰু বাকী তেনেকৈও কাটিব পাৰে সৰু সৰুকৈ এইখিনি মই এতিয়া গেছটো মিডিয়াম কৰিয়ে ভাজি ৰাখিলোঁ ইয়াত দেখিলেনে মই ঢাকনিখন বন্ধ কৰা নাই আৰু গেছটো মিডিয়ামতে মই পাঁচ মিনিটমান ভাজিলোঁ তাৰ পাছতে অলপমান দেখিছে ওপৰৰ ৰংটো বদলি গৈছে এতিয়া মই ইয়াতে দি দিলোঁ এক চামুচ ৰচুন আৰু আদা খুন্দি লোৱা এনেকুৱা সৰু সৰু বস্তু কিছুমান যেতিয়া আমি মূলাৰ ভাজিখনত এড কৰি দিম তেতিয়া ইয়াৰ সোৱাদটো দুগুণ হৈ যাব আৰু এটা কথা অৱশ্যে আমাৰ মূলাত গোন্ধ এটা আছে বাৰু মানে নেচাৰেলি গোন্ধ এটা আছে ইয়াত মই মূলাত মানে তেনেকৈ গোন্ধটো পোৱা নাই আজিলৈকে আৰু দেখিছে নহয় কিমান বেছি ডাঙৰ ডাঙৰ হয় ইয়াৰ মূলাবোৰ আৰু বাকী পাঁচ মিনিটৰ পাছতে এয়া দেখিলে ভাজিখন অকণমান আমাৰ হালধীয়া ৰং এটা আহিব আৰম্ভ কৰিছে মই কিন্তু ঢাকনিখন বন্ধ কৰা নাই দেই আৰু মই গেছটো মিডিয়ামত ৰাখি থৈছোঁ আৰু তাৰপিছতে এতিয়া মই ইয়াতে দিম জোখমতে নিমখ আৰু চকুৰ জুতিৰ কাৰণে দিম অলপমান হালধি আপোনালোকে ভাবিছে চাগে মই অকণমান হালধি দিছোঁ কিন্তু ইয়াৰ হালধিটো বহুত বেছি অকণমানতে মানে ৰং হৈ যায় আৰু অলপমান মুখৰ জুতিৰ কাৰণে দিলোঁ চব্জি মছলা আৰু এয়া গোটেইখিনি কৰি দিম ধুনীয়াকৈ মিক্স তাৰপাছত গেছটো একেবাৰে ল' টু মিডিয়াম কৰি মই এইবাৰহে মানে ঢাকনিখন বন্ধ কৰি সিজিবলৈ দিম ইমান দেৰি প্ৰায় পোন্ধৰ মিনিটমান মই ঢাকনিখন বন্ধ নকৰাকৈয়ে ভাজি আছিলোঁ আৰু মূলাখিনি একেবাৰে ড্ৰাই কৰি লৈছিলোঁ আৰু এয়া দেখিনে প্ৰায় পাঁচ মিনিটমানৰ পাছত আমাৰ মূলা আৰু আলহী গোটেইখিনি ধুনীয়াকৈ সিজি গ'ল এতিয়া মই গেছটো একেবাৰে ল' কৰি থৈ দিম আৰু এনেকৈয়ে মানে পাতলকৈ মেলি প্ৰায় তিনিৰ পৰা চাৰি মিনিটমান মানে লুটীয়া বগৰাই ভাজিখন শুকান কৰি ল'ম আৰু অলপ মানে শুকান কৰি ল'ম আৰু ইয়াত দেখিছে প্ৰায় তিনিৰ পৰা চাৰি মিনিটমানৰ পাছত আমাৰ ভাজিখন ৰেডি হৈ গ'ল আৰু এতিয়া মই ইয়াতে দি দিছোঁ ধনিয়া তাৰপাছতে ধুনীয়াকৈ কৰি দিম মিক্স আৰু আজি আমাৰ এয়া টেষ্টি এখন মূলাৰ ভাজিখন ৰেডি হৈ গ'ল আপোনালোকে মাত্ৰ এইটো মনত ৰাখিব যে তেলটো বেছি লাগে আৰু পাৰে যদি একদম গেছৰ পৰা বন্ধ কৰি ডাইৰেক্ট খাবলৈ ট্ৰাই কৰিব গৰমে গৰমে তেতিয়া বেছি ভাল লাগে আৰু আজি যিহেতু মই ৰাতি বনাইছোঁ সেইকাৰণে ভাজি লগত খাবৰ কাৰণে মই আজি শুকান ৰুটি বনাইছোঁ আৰু এইটো মানে ভাতৰ লগতো খাই বেছি ভাল লাগে ভাত দাইল আৰু চিম্পুল ভাজিখন আজি মই শুকান ৰুটি বনাইছোঁ আৰু এনেকৈয়ে আজি আমাৰ ডিনাৰ ৰেডি হৈ গ'ল এইফালে দেখিছেনে ভাজিখন কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব দেই আৰু এইফালে মোৰ শুকান ৰুটি ৰেডি হৈ গ'ল এয়া প্ৰথমতে দুখন শুকান ৰুটি লৈ লৈছোঁ আৰু আমাৰ ঘৰত আকৌ শুকান ৰুটি এনেকুৱা ঘি নহ'লে খাবই নোৱাৰে সেইকাৰণে অলপমান ঘি লগাই দিছোঁ ঘি শুকান ৰুটিৰ লগত ঘিটো বাৰু ভাল লাগে গৰমে গৰমে একদম ধুনীয়া মানে ভাল লাগে খাবলৈ আৰু তাৰ টেষ্টটো দুগুণ হৈ যায় আৰু তাৰপাছতে ভাই ৰুটিকেইখন ৰেডি হোৱাৰ পাছতে এয়া দি দিলোঁ মই লগতে ভাজি অলপমান আৰু লগত মই অলপমান চালাড কৰিছিলোঁ এয়া আছিলে তিঁয়হ আৰু তিঁয়হৰ লগত আছিলে অলপমান গাজৰ আৰু তাৰ লগতে আছিলে এটুকুৰা নেমু আৰু এটা জলকীয়া যিহেতু ভাজিত মই জলকীয়া দিয়া নাই কাৰণে গোটাকৈ জলকীয়া লৈ লৈছোঁ আৰু এনেকৈ আজি ভাজিখন বনালোঁ ডিনাৰটো কৰিলোঁ আপোনালোককো দেখালোঁ কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম বাই